গুড আই এম চি বন্ধুসকল, মোৰ নাম প্ৰাঞ্জল ভূঞা ওৰফে ভাস্কৰ ভূঞা। মই আজি আপোনালোকক আই এম চিৰ এটা সুন্দৰ প্ৰডাক্ট শ্ৰী হালধিৰ বিষয়ে ক'ব লৈছোঁ। শ্ৰী হালধি কেইবাটাও হালধি দি পেলাই প্ৰস্তুত কৰা হৈছে। ইয়াতে হালধি এক্সট্ৰেক্ট, আমা হালধি, দাৰু হালধি, বন হালধি আৰু কেশৰ দি পেলাই প্ৰস্তুত কৰা হৈছে, যিটো আমাৰ শৰীৰৰ কাৰণে একদম উত্তম হয়। আৰু ইয়াতে হালধিত আটাইতকৈ গুৰুত্বপূৰ্ণ উপাদানটোৱেই হৈছে কাৰ্কিউমিন। কাৰ্কিউমিন থকাৰ কাৰণে ই আমাৰ শৰীৰত বহুতো উপকাৰ কৰি থাকে। যেনেকৈ ধৰি লওক, আপোনাৰ 1 কেজি হালধিত বোলে মাত্ৰ 20 গ্ৰামহে কাৰ্কিউমিন পোৱা যায়। আৰু আমি জানিয়ে বা নাজানিয়ে আমাৰ পাকঘৰত আচলতে হালধিটো প্ৰতিটো চব্জি বনাওঁতে, দালি বনাওঁতে, সকলোতে আমাৰ হালধিটো ব্যৱহাৰ কৰা হৈ থাকে। আমি জানিয়ে নাজানিয়ে মানে এটা আয়ুৰ্বেদিক মেডিচিন আমি ডেইলি খাই থাকোঁ। ইয়াৰ আচলতে আমাৰ পূৰ্বতে ঋষি মুনিসকলে ইয়াৰ যিবিলাক গুণ আছিলে, গুণখিনি জানি শুনিয়ে আমাক এইটো উপাদানটো আমাক দিলে। আৰু আমি এইটো ব্যৱহাৰ কৰি থকাৰ কাৰণে হয়তো বহুতো ৰোগৰ পৰা আমি নজনাকৈ পৰিত্ৰাণ পাই আছোঁ। ই শৰীৰৰ কাৰণে উপকাৰী হয়। আৰু ৰোগ আমাৰ আমি যদি ইয়াত আমি সাধাৰণতে ঘৰত হালধি পাউডাৰতে ইউজ কৰোঁ। আমাক আই এম চি ইয়াতে লিকুইড ফৰ্মত দিছে আৰু সুন্দৰ হয় ইয়াতে লিকুইড বস্তুটো। আৰু ইয়াতে আপোনাৰ ৰোগ প্ৰতিৰোধ কৰা ক্ষমতাটো আমি যদি ৰেগুলাৰ ইউজ কৰোঁ, কুহুমীয়া গৰম পানীৰ লগত দুটুপকৈ যদি আমি ব্যৱহাৰ কৰোঁ, আমাৰ ৰোগ প্ৰতিৰোধ কৰা ক্ষমতাটো বঢ়াই দিয়ে আৰু তেজ পৰিষ্কাৰ কৰি কৰে। আৰু হাৰ্টৰ যিকোনো প্ৰব্লেম, হাৰ্টৰ কলেষ্ট্ৰল বঢ়া বা তেজত কলেষ্ট্ৰল বঢ়াকে আদি কৰি ই সকলো ৰোগ আমাৰ প্ৰতিৰোধ কৰিব পাৰে। ই কেঞ্চাৰ প্ৰতিৰোধ কৰিব পাৰে, ই ডায়েবেটিক কণ্ট্ৰল কৰিব পাৰে। মহিলাসকলৰ যিসকলৰ মাহেকীয়া হোৱা সময়ত পেট বিষ হৈ থাকে, এইটো ৰেগুলাৰলি ইউজ কৰিলে সেইবোৰ নাইকিয়া হৈ যায়। আৰু যিসকলৰ দাঁতত মানে ৰং লাগি থাকে, তেওঁলোকে টুথপেষ্টত এটোপ এটোপকৈ যদি কেইদিনমান ব্যৱহাৰ কৰে দাঁতত থকা ৰং গুচি যায়। আৰু আমি দেখা পাইছোঁ বা আমি দেখিছোঁ যে আমাৰ কি হয়, এই বিহুৰ সময়ত বা বিয়াত দৰা কইনাক মাহ হালধিৰে গা ধোৱা হয়। কিয়নো গা ধোৱা হয় বাৰু? আমি ইয়াৰ ভিতৰত থকা যিটো চায়েন্সটো হ'ল এইটো, তাৰমানে ই আমাৰ স্কিনৰ যিটো একজিমা বা খৰখজুলি ই দূৰ কৰিব পাৰে, তাৰমানে খৰখজুলি মাৰিব পাৰে। সেইকাৰণে হালধিটো আচলতে আমি পৰম্পৰাগতভাৱে ব্যৱহাৰ কৰি আছোঁ, জানিয়ে বা নাজানিয়ে। কিন্তু ই আমাৰ মানে স্কিনৰ যিটো খজুলি, খৰ খজুলি দূৰ কৰিব পাৰে, সেয়েহে এইটো আমি ব্যৱহাৰ কৰিব লাগে। আৰু লিভাৰ প্ৰব্লেম, লিভাৰৰ যিকোনো প্ৰব্লেমৰ কাৰণে আমি হালধিটো ব্যৱহাৰ কৰিব পাৰোঁ। আমি ৰেগুলাৰলি ব্যৱহাৰ কৰিয়ে আছোঁ। আৰু কি হয়, এই হাৰ্ট ব্লকেজৰ কাৰণে, হাৰ্টৰ এই এইটো ৰিচাৰ্চত প্ৰমাণ হৈছে যে ই আমাৰ মানে তেজ চলাচলটো সুচল কৰিব পাৰে, যাৰ কাৰণে আমাৰ তেজৰ চলাচলটো হাৰ্টৰ পৰা সকলো অংগলৈ বিয়পি যাব পাৰে। আৰু কি হয়, ই ইয়াত কেশৰ দিয়া থকাৰ কাৰণে কেশৰে হালধিৰ মানে 2000 গুণ পাৱাৰ বঢ়াই দিব পাৰে বোলে। সেইটো কাৰণে এটা ই সুন্দৰ প্ৰডাক্ট। আৰু আমি হালধিটো যিহেতু ঘৰত ব্যৱহাৰ কৰোঁৱেই, ৰোগী বা ভাল মন সকলোৱে ইয়াক ব্যৱহাৰ কৰিব পাৰে। আপুনিও ব্যৱহাৰ কৰি চাওক। গুড আই এন চি।